75 সংখ্যক গণৰাজ্য দিবস। দিল্লীৰ কৰ্তব্য পথত ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। গণৰাজ্য দিৱসৰ মুখ্য অতিথি হিচাপে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ অংশগ্ৰহণ। দেশৰ ভিন্ন ৰেজিমেণ্টৰ পেৰেডৰ লগতে কৰ্তব্য পথৰ পেৰেডত প্ৰদৰ্শিত হ'ল ফৰাচী সেনাৰ পেৰেড যুদ্ধযান। বন্ধু, প্ৰধানমন্ত্ৰী মোদীৰ সৈতে একেলগে বহি গণৰাজ্য দিৱসৰ পেৰেড উপভোগ কৰিলে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'য়ে। মাজে মাজে প্ৰধানমন্ত্ৰী মোদীৰ ফালে ইহত হাউলি ফ্ৰান্সৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সুধিলে ভাৰতীয় কৃষ্টি সংস্কৃতিৰ ইটো সিটো। আৰু ভাৰতৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকি ফ্ৰান্সৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ক'লে ফ্ৰান্সৰ বাবে এয়া বৃহৎ সন্মান। এইবাৰ নতুন দিল্লীৰ কৰ্তব্য পথত পালিত 75 সংখ্যক গণৰাজ্য দিৱসৰ কাৰ্যসূচী আছিল ব্যতিক্ৰম। ভাৰতৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত ভাগ ল'বলৈ পুৱতি নিশা নতুন দিল্লীত উপস্থিত হোৱা ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ' পুৱা ৰাষ্ট্ৰপতি ভৱনৰ পৰা একেলগে ওলাই আহিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ সৈতে। শ্ৰীমতী দ্ৰৌপদী মুৰ্মুক ৰাষ্ট্ৰীয় চেলিউট দিয়া যায়গা। ৰাষ্ট্ৰপতিৰ নিৰাপত্তা বেষ্টনীৰ মাজেৰে আগে আগে খোজ দিলে ৰাষ্ট্ৰপতি মুৰ্মুৱে, পাছে পাছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'। ৰাষ্ট্ৰপতি ভৱনৰ পৰা 6টা ঘোঁৰাই টনা এখন উৎকৃষ্ট বাগিৰে আগবাঢ়িল অতিথিসহ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। ব্ৰিটিছৰ দিনত ব্যৱহৃত হোৱা এইখন বাগি অন্তিমবাৰৰ বাবে ব্যৱহৃত হৈছিল 1984 চনত। বাগিখন দশক ধৰি সজাই থোৱা হৈছিল ৰাষ্ট্ৰপতি ভৱনতে। ৰাষ্ট্ৰপতিৰ এই বাগিৰে যাত্ৰা আছিল অতি মনোমোহা। বাগিৰ কাষেৰে কদমত চৰিছিল অশ্বাৰোহীৰ দল। কৰ্তব্য পথত ৰাষ্ট্ৰপতিৰ আগমনৰ ঠিক আগে আগে উপস্থিত হয় প্ৰধানমন্ত্ৰী মোদী। প্ৰধানমন্ত্ৰী মোদীক আদৰণি জনায় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। তাৰ কেই মুহূৰ্তমানৰ পাছতে কৰ্তব্য পথৰ দুয়ো কাষৰ অজস্ৰজনৰ অভিবাদন গ্ৰহণ কৰি অতিথিসহ ৰাষ্ট্ৰপতিৰ বাগিখন। প্ৰধানমন্ত্ৰী মোদীয়ে আদৰণি জনায় ৰাষ্ট্ৰপতি মুৰ্মুক। আৰু তাৰ পাছতে প্ৰথমে নমস্কাৰ, তাৰ পাছত কৰমৰ্দন, আৰু তাৰ পাছত বন্ধুৰ দৰে আলিংগন মোদী মেক্ৰ'ৰ। ৰাষ্ট্ৰপতি মেক্ৰ', প্ৰতিৰক্ষা মন্ত্ৰী, চীফ অব ডিফেন্স ষ্টাফ তথা স্থল বায়ু নৌসেনাৰ মুৰব্বীৰ সৈতে পৰিচয়ৰ অন্তত আগবাঢ়িল মূল মঞ্চৰ দিশে। 21টা টোপধ্বনিৰ অন্তত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে উন্মোচন কৰিলে ৰাষ্ট্ৰীয় পতাকা। আৰম্ভ হ'ল গণৰাজ্য দিৱসৰ পেৰেড প্ৰতীকপথ প্ৰদৰ্শন। হাঁহি হাঁহি ভাৰতৰ 75 সংখ্যক গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী উপভোগ কৰিলে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'। To search for feats of excellence and essentially harboring the potential to significant news desk report News18 Assam Northeast. Par 75 ki ladai hai har jagah veerta ke naye adhyay